नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी आज देवी पक्षर डांगर शनिबार करक एक काम देखिब उन्नति चौबीस घंटा मिलिब सुफल तार ही दुटामान कथालै आपनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी शनि देवता हैछे न्यायकारक देवता। ज्योतिषशास्त्र अनुसरी शनिदेव एने एजन देवता जिजने प्रत्येक व्यक्तिक भाल आरु बेया दुइटा कर्मरे हिसाब राखे। जदि शनिदेव कारोबार प्रति कृपित हय तेंते किन्तु सेइ व्यक्तिर जीवन सारखार करि दिब पारे आरु जदि कारोबार प्रति सन्तुष्ट हय तेंते तेओ राजा बनाय दिबलै बेसि समय नेलागे। सेइहे शनिदेवक সকলোৱে ভয় কৰি চলে। তেতে জানো আহক এই শনিবাৰ দিনটিত কেনে ধৰণৰ উপায় কৰিব লাগে আৰু কেনে ধৰণৰ কাম কৰিলে শনিদেৱ ও হনুমানজী অত্যন্ত সন্তুষ্ট হয়। এক নম্বৰতে শনিবাৰ দিনটিত কলা তিল, কলা কাপোৰ, কলা কম্বল, লোহাৰ সামগ্ৰী আপোনাৰ সাধ্য অনুসাৰে দান কৰক, কাৰণ এনে বস্তু শনিদেৱৰ অত্যন্ত প্ৰিয়। সেয়েহে এই বস্তুৰ ভিতৰত যিকোনো এটি যদি বস্তু দুখীয়া দৰিদ্ৰক দান কৰি দিব পাৰে তেন্তে আপোনাৰ সকলো বাধা বিঘিনি নিমিষতেই দূৰ হৈ যাব। দুই নম্বৰতে এটি তামৰ পাত্ৰত অলপ পানী ভৰাই তাত কেইটামান কলা তিল মিলাই শিৱ মন্দিৰলৈ গৈ শিৱলিংগত ঢালি দিব বা আপোনাৰ ঘৰতে যদি প্ৰতিষ্ঠিত শিৱলিংগ আছে তেন্তে সেই শিৱলিংগত শ্রদ্ধাভাবে ঢালি দিব পাৰে। এনে করলে সকলো ধরনের রোগের পৰা মুক্তি মিলে, লগতে দেব আদি দেব মহাদেবর কৃপাত আর্থিক কষ্টৰ পৰা মুক্তি পাব। তিনি নম্বৰতে শনিবাৰ দিনটিত যদি সোনকালে শুই উঠি স্নান আদি কৰি আহত গছৰ গুৰিত জল নিবেদন কৰিব পাৰে তেন্তে অত্যন্ত মঙ্গল মনা হয়। শাস্ত্ৰত বৰ্ণিত আছে যে ৰাতিপুৱা বা সন্ধ্যা সময়ত স্নান আদি কৰি যি ব্যক্তিয়ে আহত গছৰ গুৰিত জল ঢালে তেন্তে তেওঁৰ অত্যন্ত মঙ্গল হয় আৰু সেই গছজোপাত যদি সাতবাৰ পৰিক্ৰমা কৰিব পাৰে তেন্তে শনিদেৱৰ অশেষ কৃপা লাভ হয় আৰু সেই গছৰ গুৰিত যদি এগছি শুদ্ধ সৰিয়হৰ প্ৰদীপ জ্বলোৱা হয় তেন্তে শনি কুদৃষ্টিৰ পৰা মুক্তি।